Moscow Batrile Swagotom Abunisas Medate in Studio Mangitashri. Protom to breaking news. Sivasagar Bidyalaya Khonot, Punor Covid or Atonko, Kalugao, Bor Patrodol, High School Khonot, Kebagora Kihikati Akranto, who is a Covid or Ariate, Loi, Jotesto, Ekrotikria Susti, who is at Atonko, Poribekor, Biraskorise, High School Khonor, Prothan Hikok, Covid or Akranto, who is a Kornat Akranto, who is a Prothan Hikok or Akir Potnew, or Hikok, Kormosari, Hikarti, Kora, who is a Covid Porika, Tialoke Punorajan Hikarti, Dehotora Porise. কোভিডৰ অৱস্থিতি বিদ্যালয় খুলিছিল ক্লাছবোৰ আৰম্ভ হৈছিল নিয়াৰিকৈ কিন্তু তাৰ মাজতে বিদ্যালয় এতিয়া বিভিন্ন ঠাইৰ পৰা এনে খবৰবোৰ আহিছে যে কৰোনা আতংক বা কোভিডত একেৰাহে আক্ৰান্ত হৈছে কেইবাগৰাকীও শিক্ষার্থী এখন জি বিদ্যালয় ইয়া শিবহাগৰৰ এখন বিদ্যালয় শিবহাগৰৰ বিদ্যালয়খন হৈছে কালুগাঁও বৰপাত্ৰদল হাই স্কুল আৰু এখন বিদ্যালয়ত এতিয়া কোভিডৰ আক্ৰান্ত সংখ্যা বাঢ়িছে কোভিডৰ এক আতংক বিৰাজ কৰিছে হাই স্কুলখনৰ প্ৰধান শিক্ষক গৰাকী আক্ৰান্ত হৈছে কোভিডত একে ধৰণে প্ৰধান শিক্ষক গৰাকীৰ পত্নীও আক্ৰান্ত হৈছে কোভিডত আৰু শিক্ষক কৰ্মচাৰী লগতে শিক্ষার্থী এতিয়ালৈকে কৰা হৈছে কোভিড পৰীক্ষা যত এই মুহূৰ্তলৈকে 15 জনক শিক্ষার্থীৰ দেহত ধৰা পৰিছে কোভিডৰ অৱস্থিতি কৰিছিল তাৰ 15 জন কোভিড পজিটিভ পোৱা গৈছে শিক্ষকৰ পজিটিভ পোৱা নাই এতিয়ালৈকে বাকি ছাত্রছাতি 15 জনৰ পজিটিভ পোৱা গৈছে প্ৰধান শিক্ষক আক্ৰান্ত হৈছে আৰু এগৰাকী শিক্ষয়িত্ৰী আমাৰ কোভিডত আক্ৰান্ত হৈছে সমীয়া পৰীক্ষা সম্পৰ্কত ইতিমধ্যে আমাক উদ্ধতন কৰ্তৃপক্ষে নিৰ্দেশ দিছে যে আজি পৰীক্ষাটো বাতিল কৰা হৈছে আৰু কালিলৈ পৰা খুচি অনুসৰি পৰীক্ষা চলাবলৈ কৈছে সম্পূৰ্ণ বিদ্যালয় সেনিটাইজাৰ কৰি গুটে বিদ্যালয়খন স্যানিটাইজেশনৰ ব্যৱস্থা কৰা হ'ব আৰু পৰীক্ষা নিয়াৰিকৈ চলিব কিন্তু আজিৰ দিনটো পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে কোভিড টেষ্টৰ ব্যৱস্থা অধিক জানিম সংযুক্ত হৈছো আমাৰ সাংবাদিক শিবহাগৰৰ পৰা প্ৰদীপ গগৰ হৈতে প্ৰদীপ একে লেঠাৰিয়ে যেতিয়া এনেকৈ কেবাটাও খবৰ আহে নিশ্চয়কৈ অভিভাৱকৰ বাবে চিন্তাৰ কাৰণ আৰু নিশ্চয়কৈ এই শিবহাগৰৰ বিদ্যালয়খনত 15 গৰাকী লোকৰ দেহ 15 গৰাকী শিক্ষার্থীৰ দেহ ধৰা পৰিছে কোভিডৰ অৱস্থিতি আতংকিত হৈ পৰিছে নিশ্চয়কৈ কিছু লোক হয় গিতাসি যেহেতু আজি বৰপাত্ৰ দল হাই স্কুলখনত 15 গাকি ছাত্রছাত্রীৰ দেহত ধৰা পৰিছে কোভিড 19 নৰ উপস্থিতি ই পুনপ্ৰথমে বিদ্যালয়খনৰ প্ৰধান শিক্ষক গাকি কোভিড টেষ্ট কৰা হৈছিল তেওঁ কিছু শাৰীৰিক বিসংগতি দেখা দিছিল আৰু যাৰ ফলত কোভিড টেষ্ট কৰা হৈছিল আৰু কোভিড টেষ্টত তেওঁৰ পজিটিভ হোৱাৰ পিছতে এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় বিদ্যালয়খনত মুঠ 104 গাকি ছাত্রছাত্রী আছিল আৰু এই ছাত্রছাত্রীসকলক যেতিয়া কোভিড টেষ্ট কৰা হয় আৰু আজি যি ৰেপিড টেষ্ট কৰা হৈছিল তাত 15 গৰাকী ছাত্রছাত্রী কোভিডত আক্ৰান্ত হোৱা বুলি নিশ্চিত কৰিছে আৰু ইয়াক লৈ বৰ্তমান বিদ্যালয়খনত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে যিহেতু এই শেহতীয়াকৈ শিৱসাগৰ জিলাৰ আৰু এইখনে সৈতে এই পাঁচ দিনত তিনিখন বিদ্যালয়ত কোভিড 19ৰ উপস্থিতি ধৰা পৰিছে ছাত্রছাত্রীৰ দেহত পোনপ্ৰথমে শিৱসাগৰ নামটি হাইস্কুলত এগৰাকী শিক্ষয়িত্ৰীৰ দেহত ধৰা পৰিছিলে ইয়াৰ পিছতে নামটিয়ে দীক্ষু হাইস্কুলত শিক্ষকসহ 26 গৰাকী ছাত্রছাত্রীৰ দেহত ধৰা পৰিছিলে কোভিড পজিটিভ তেওঁলোকৰ পোৱা গৈছিলে আৰু আজি সোমবাৰৰ দিনটোত খুলিছিলে এই সপ্তাহটোৰ প্ৰথম বিদ্যালয় আৰু আজি প্ৰথম দিনাই বৰপাত্ৰ দল হাইস্কুলত 15 গৰাকী ছাত্রছাত্রীৰ দেহত কোভিড উপস্থিতি ধৰা পৰাত তাত যথেষ্ট শংকিত হৈ পৰিছে শিক্ষক শিক্ষয়িত্ৰীসকল ছাত্রছাত্রীসকল যিহেতু শেহতীয়া যি পাঠদান আৰম্ভ হৈছিলেহে কিন্তু পাঠদানত পুনৰ এক জটিলতা আহি পৰিছে আৰু স্থবিৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আমাৰ ওচৰত বৰ্তমান মই ইয়াৰ শিৱসাগৰ যি যুটীয়া স্বাস্থ্য সঞ্চালক আছে তেওঁৰ পৰা জানিব বিচাৰিম শিৱসাগৰ বৰ্তমান কোভিড পৰিস্থিতি আৰু কেনেধৰণৰ স্বাস্থ্য বিভাগে পদক্ষেপ গ্ৰহণ কৰিছে আমাৰ শিৱসাগৰ যুটীয়া স্বাস্থ্য সঞ্চালক আছে ইয়াৰ তেওঁৰ পৰা জানিব বিচাৰিম হয় শিৱসাগৰ জিলাত এনে কোভিড পৰিস্থিতি আচলতে কণ্ট্ৰলৰ আয়ত্তাধীনৰ ভিতৰতে আছিলে আমাৰ এভাৰেজ ডেইলি 3-4টাকৈ কেছ আহি আছিলে আৰু প্ৰায়বিলাক কেছে হস্পিটেলৰ পৰা আহিছিলে কাৰণ ছিক হ'লে মানুহ হস্পিটেললৈ আহে তেনেকুৱা জ্বৰ কাহ লৈ অহা মানুহক টেষ্টিং কৰোঁতে আমি এভাৰেজ ডেইলি ধৰক 5টামানকৈ কেছ আমি পাই আছিলোঁ কিন্তু আমি যেতিয়া দেখিলোঁ যে টেষ্টিং কমিউনিটি টেষ্টিংটো আমি বহুত দিনৰ আগৰ পৰা আৰম্ভ কৰিছোঁ কিন্তু ৰাইজ ইমান আগ্ৰহী নহয় টেষ্টিং কৰাবলৈ সেইকাৰণে আমি ৰেণ্ডম ছাৰ্ভে কৰিবৰ কাৰণে আমি স্কুল কলেজবিলাক ডেইলি বেচিছত আমি বাছি ল'লোঁ সেইমতে টীম দিছোঁ আৰু এতিয়া দেখা গ'ল যে এদিন নামটি হাইস্কুলত এগৰাকী টিচাৰৰ ওলালে কিন্তু ভাগ্য ভাল যে ষ্টুডেণ্ট কাৰো ওলোৱা নাই পজিটিভ তাৰপিছত সেইদিনা যোৱা সপ্তাহত দীক্ষু হাইস্কুলত 22 ষ্টুডেণ্টৰ পজিটিভ ওলাল কাৰণ তাৰ 4 টিচাৰৰ আগদিনাখন হস্পিটেললৈ আহোঁতে 2 টিচাৰৰ পজিটিভ আছিলে
সেইকাৰণে আমি সেইখন হাইস্কুল পিছদিনাখনেই বাছি ললোঁ আৰু তাত বাইশজন ষ্টুডেণ্ট আৰু দুজন টিচাৰ মুঠতে ছাব্বিছজন পজিটিভ ওলাল। তাৰপিছত আজি আমি গম পাইছোঁ এতিয়ালৈকে যে বৰপাত্ৰ দল হাইস্কুলত তাত টেষ্টিং কৰিব লোৱা হৈছিলে, তাত এতিয়ালৈকে প্ৰায় 110 জনমান টেষ্টিং হৈছে, তাৰ ভিতৰত 15 জন পজিটিভ ওলাইছে। কিন্তু সৌভাগ্যক্ৰমে যে আমাৰ টেষ্টিং যিবিলাক পজিটিভ ওলাইছে চবেই এ চিম্পটমেটিক, ক'তো চিম্পটমেটিক কেছ নাই, মাত্ৰ যিকেইজন টিচাৰ পজিটিভ ওলাইছে তেওঁলোক চিম্পটমেটিক, তেওঁলোক বৰ্তমান হোম আইচলেশ্যনতে আছে। আৰু আমি এনেই আমি আমাৰ জিলা উপায়ুক্ত মহোদয়ৰ লগতো মই অলপতে আলোচনা কৰিছোঁ, কৰি আমি প্ৰতিদিনে আমি প্ৰতিখন স্কুলত প্ৰতিখন কলেজত তেনেকৈ আমি ছাৰ্ভে কৰিম, টেষ্টিং কৰিম, আৰু যিসকল ৰেড নিগেটিভ ওলায় সেইসকলক আৰ্টিফিচিয়েল ছেম্পল ল'বৰ কাৰণে মই নিৰ্দেশনা জাৰি কৰিছোঁ, যাতে আমি সম্পূৰ্ণ ক'ভিডৰ কেছখিনি ধৰা পেলাই তেওঁলোকক আইচলেশ্যনৰ ট্ৰিটমেণ্ট কৰি আমি গোটেই শিৱসাগৰখন ক'ভিড মুক্ত কৰিব পাৰোঁ। বিদ্যালয়সমূহ ছাৰ ছেনিটাইজেশ্যনৰ ব্যৱস্থাটো কি কৰে? ছেনিটাইজেশ্যনটো সেইটো বিদ্যালয়সমূহে নিজেই কৰিব লাগিব, সেইটো আমাৰ হাতত হেলথৰ লগত হেৰি নাই, আৰু এইটো গতিকে ছেনিটাইজ কেনেকৈ কৰিব লাগে কি কথা গোটেইখিনি ট্ৰেইনিং আমি গোটেই ক'ভিডৰ পিৰিয়ডটোত টিচাৰসকলক হওক সকলোকে আমি দি আছোঁ, সেইমতে কৰি আছে তেওঁলোকে। হয় সেই বিষয়ে আলোচনা চলি আছে যিহেতু পৰীক্ষা হৈ আছিলে, কিন্তু পাঠদানবিলাক বন্ধ কৰি দিব বুলি আমি জানিব পাৰিছোঁ। সম্পূৰ্ণ ছেনিটাইজেশ্যন নোহোৱালৈকে আৰু সকলোৰে যিহেতু কিছুদিন তাত আকৌ পৰীক্ষা পুনৰ কৰিব, আৰু যি পৰীক্ষা অনুষ্ঠিত হৈছিলে তাৰে আজি লোৱা হ'ল কেইটামান বিষয়, আৰু বাকীসমূহ হয়তো পৰীক্ষা হ'বনে নহয় তাৰ বৰ্তমান এই মুহূৰ্তলৈকে নিশ্চিত হোৱা নাই, কাৰণ সেয়া শিৱসাগৰ বিদ্যালয় পৰিদৰ্শক আৰু বিদ্যালয়খনৰ বাকী যিসকল বৰ্তমান সুস্থ হৈ আছে সেই শিক্ষকসকলৰ মাজৰ সৈতে আলোচনা কৰিব, আৰু তাৰ মাজতে আৰু বিয়লি ভাগলৈ সেই তেওঁলোকে ঘোষণা কৰিব আচলতে পৰীক্ষা সম্পূৰ্ণৰূপে বাতিল কৰিব, আকৌ কেতিয়া অনুষ্ঠিত কৰিব এই বিষয়বিলাক বিয়লি ভাগলৈ বা সন্ধিয়াৰ ভাগলৈ তেওঁলোকে প্ৰকাশ কৰিব। বিষয়াগৰাকীয়ে কৈছে যে বিভিন্ন বিদ্যালয় বাছি লোৱা হৈছে আৰু বিদ্যালয়ত সেইধৰণে তেওঁলোকে টেষ্টিংবোৰ বঢ়াই থৈছে, যাৰ দ্বাৰা আচলতে বিচাৰি উলিয়াব পৰা যাব কোনোবা যদি আক্ৰান্ত হৈছে ধৰা পৰিব, আৰু আৰু ইয়াৰ পিছত আৰু অধিক সম্প্ৰসাৰিত হোৱাৰ পৰা হয়তো বাচিব পৰা যাব, ৰক্ষা কৰিব পৰা যাব। এতিয়া সেই ব্যৱস্থাটো কিমান বিদ্যালয় তেওঁলোকে সামৰি লৈছে বা কি ধৰণে বিদ্যালয়বোৰ বাছি লৈছে? হয়, বিদ্যালয়বিলাকত তেওঁলোকে নিৰ্দিষ্ট যিবিলাক বিদ্যালয়ত কোনো ষ্টুডেণ্ট হওক বা শিক্ষক শিক্ষয়িত্ৰী কোনোবা জ্বৰত আক্ৰান্ত হৈছে নেকি বা তেনেধৰণৰ চিণ্ডম পাইছে নেকি তেনেকুৱা ধৰণৰ কোনো খবৰ আহিলেই তেওঁলোকে প্ৰতিখন বিদ্যালয়লৈ তেনেদৰে নিজৰ টীম পঠিয়াই স্বাস্থ্যকৰ্মী পঠিয়াই পৰীক্ষা কৰাৰ ব্যৱস্থা কৰিছে, আৰু কিছু কিছু বিদ্যালয়ে তেওঁলোকে নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিছে, তেওঁলোকে নিতৌ স্বাস্থ্য পৰীক্ষা কৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলৰ, আৰু সেই যিহেতু চিণ্ড্ৰমেটিক নাই বেছিসংখ্যক ছাত্ৰ ছাত্ৰীৰ কোনো লক্ষণ নাই, গতিকে ক'ভিড পৰীক্ষা কৰাৰ বাবেই আচলতে এই পোহৰলৈ আহিছে, আৰু যিমানেই সম্ভাৱনা কৰা হৈছে যে সন্দেহ কৰা হৈছে যে যিমান ক'ভিড পৰীক্ষা কৰা হ'ব বিদ্যালয়বিলাকত আৰু অধিক পজিটিভ কেছ হয়তো আহিব পাৰে বিদ্যালয় কিছুমানত, কিন্তু এতিয়াও গ্ৰাম্যাঞ্চলৰ বহু বিদ্যালয় ক'ভিড পৰীক্ষা কৰা হোৱা নাই, যিহেতু বহু 1100ৰ ওপৰত প্ৰাথমিক বিদ্যালয় আছে, সেইদৰে হাইস্কুলো আছে, গতিকে সকলো বিদ্যালয়ক একে লেথেৰিয়াকে সামৰি লোৱাটো একেকোবে সামৰি লোৱাটো সম্ভৱ নহয়, কিন্তু যিবিলাক বিদ্যালয়ত কিছু পজিটিভ মানে কাৰোবাৰ জ্বৰ কাহ এনেকুৱা ধৰণৰ লক্ষণ আহিছে তেওঁলোকে লগে লগে ক'ভিড পৰীক্ষা কৰাৰ ব্যৱস্থা কৰিছে, আৰু যাৰ ফলত এইদৰে কেইবাখনো বিদ্যালয়ৰ পৰা এনেধৰণৰ পজিটিভ ৰোগী ক'ভিড ৰোগী চিনাক্ত কৰিব পৰা গৈছে। ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ শিৱসাগৰৰ ছবিখন আপুনি জনালে কি ধৰণে তাত এখন বিদ্যালয়ত, আমি শেহতীয়া খবৰ দৰ্শকক জনাইছোঁ, এখন বিদ্যালয়ত 15গৰাকীকৈ শিক্ষাৰ্থী পজিটিভ ধৰা পৰিছে, ক'ভিডত আক্ৰান্ত হৈছে, প্ৰধান শিক্ষক আক্ৰান্ত হৈছে, এগৰাকী সহশিক্ষয়িত্ৰী আক্ৰান্ত হৈছে, আৰু ইয়াৰ পিছত আচলতে বিভিন্ন ঠাইত কি ধৰণে টেষ্টিঙৰ ব্যৱস্থা কৰা হৈছে সেইখিনি কথা আমাৰ সাংবাদিকে জনাইছে। প্ৰদীপ গগৈ, ধন্যবাদ, বিদায় লৈছোঁ আপোনাৰ পৰা।
খবৰ আৰু আছে জনাই যাম এটা বিৰতিৰ পিছত।